দেশজুৰি চৰ্চাত সাহসী সুভান খানৰ কাহিনী। ৰাইজৰ মতে সুভান খান প্ৰকৃত নায়ক। সাহসী সুভান খানৰ কাহিনী শুনাৰ পূৰ্বেই এই দৃশ্যটো চাওক। এখন ভঙা দলং, চাৰিওফালে পানীৰ ঢল। পানীৰ মাজত আবদ্ধ হৈ আছে নজনকৈ লোক। পকী দলংখনৰ ৰৈ থকা অংশটোৰ বাহিৰে আন সকলো অংশ পানীত বুৰ গৈছে। ঘটনাৰ স্থান তেলেংগানাৰ খাম্মাম জিলা। আবদ্ধ হৈ থকা লোককেইজনে তেলেংগানা চৰকাৰক জনাইছিল অনুৰোধ, আমাক কোনোমতেই উদ্ধাৰ কৰক। কিন্তু প্ৰতিকূল বতৰৰ বাবে হেলিকপ্টাৰেৰে উদ্ধাৰত সফল হোৱা নাছিল প্ৰশাসন। বহু সময় হেলিকপ্টাৰেৰে চলিল অভিযান, কিন্তু কোনোপধ্যে উদ্ধাৰ কৰিব পৰা নাছিল আবদ্ধ হৈ ৰোৱা সেই নজনকৈ লোকক। সেই সময়তে ঘটনাস্থলীত শিৰৰ দূৰে এণ্ট্ৰি মাৰিলে বুলডোজাৰ চালক সুভান খানে। বুলডোজাৰ চলাই নায়কৰ ভূমিকাত সুভান খান। প্ৰশাসনক সুভানে ক'লে, মই চলাম উদ্ধাৰ অভিযান। ঘটনাস্থলীত উপস্থিত হৈ থকা লোক হতভম্ব হ'ল। ৰাইজক সুভানে ক'লে, মই মৰিলে এটা জীৱন শেষ হ'ব, যদি মই উভতি আহোঁ মোৰ লগত থাকিব নটাকৈ জীৱন। এইবুলি কৈ বুলডোজাৰে মুনেৰু নদীত সুভান খানে নমাই দিলে বুলডোজাৰ। মৰ হাঁহ কৰি পানীৰ মাজত চলিল সুভান খানৰ উদ্ধাৰ অভিযান। আৰু কথামতেই সুভান খানে উদ্ধাৰ কৰিলে নটাকৈ জীৱন। কেইটামান ঘণ্টাৰ ভিতৰতেই সুভান খান হৈ পৰিল ৰিয়েল লাইফৰ হিৰ'। উদ্ধাৰ অভিযানৰ পাছতেই ৰাইজে বিপুল আদৰণি জনাই বুলডোজাৰ চালক সাহসী সুভান খানক। আৰু সুভান খানৰ এই কাহিনী এতিয়া দেশজুৰি চৰ্চা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, DY365।